মণিপুৰত পুনৰ কুকি মেইটেৰ সংঘৰ্ষ নৈশ ভোজনেহে প্ৰাণ বচালে বহু সংখ্যক ছাত্ৰ ছাত্ৰীৰ মণিপুৰত অব্যাহত ভয়াৱহ সংঘৰ্ষ পূব ইম্ফল আৰু কাংপকপি জিলাৰ সীমান্তৱৰ্তী পাৰ্বত্য অঞ্চলৰ বিভিন্ন গাঁৱত দেওবাৰে নিশাৰে পৰা কুকি আৰু মেইটে বিদ্ৰোহীৰ লগতে গাঁওৰক্ষী বাহিনীৰ সদস্যৰ মাজত অব্যাহত ভয়ানক সংঘৰ্ষ হামেনলক পুখাও শান্তিপুৰ চাংচাং চাইকুল টাংচাং পাহাৰ আদি বিভিন্ন অঞ্চলত সংঘটিত ধাৰাবাহিক সংঘৰ্ষত দুই পক্ষৰ কেইবাজনো সদস্য হতাহতৰ সন্দেহ আহত দুগৰাকী মেইটে সদস্যক ইম্ফলৰ ৰিমছ চিকিৎসালয়লৈ প্ৰেৰণ ইফালে ইম্ফলৰ ছাগলমঙত নিশা ছানৰাইজ কোচিং চেণ্টাৰক লক্ষ্য কৰি দুৰ্বৃত্তৰ ধাৰাসাৰ গুলীবৰ্ষণ কথম্পি প্ৰাণ ৰক্ষা বহুসংখ্যক ছাত্ৰ ছাত্ৰীৰ ঘটনাৰ সময়ত কিছু নীলগৰ ৰান্ধনীশালত নৈশ আহাৰ গ্ৰহণ কৰিবলৈ গৈছিল ছাত্ৰ ছাত্ৰীসকল Bureau report, my news any.